মুখ্যমন্ত্রীর নিযুত মইনা দুটা শব্দ তোমালে বুঝিব পাইছা না কিলেন নিযুত কইছে কেলেন মইনা কইছে নিযুত মইনা কেলে কলে বুঝি পাইছা না কোনবাই নিযুত যে সংখ্যা এক নিযুত আর মইনা তোমালোক ছোৱালী সকলক কোৱা হৈছে যিখিনি ছাত্রী তেওঁলোক আসনের প্রপত্র প্রদান করেছে হয় আজি মৰঙীৰ মৰঙী যি জুনিয়ৰ কলেজ আছে আৰু মৰঙী কলেজ দুইখন শিক্ষানুষ্ঠানতে মোৰ নিযুত মইনা যি প্ৰপত্ৰ আছিল সেইখিনি বিতৰণ কৰাৰ দায়িত্ব আছিল সেইখিনি বিতৰণ কৰি আছোঁ আৰু এই নিযুত মইনা আঁচনিটোৱে আচলতে আমাৰ যিটো ওমেন এডুকেশ্যন বুলি কয় তাত এটা বহুত জাগৰণ আনিব বুলি মোৰ বিশ্বাস আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো মিলিয়ন গাৰ্লছ যিটো 10 লাখ ছোৱালীক পঢ়োৱাৰ কাৰণে কেইবাবছৰ ধৰি পেলাই এই যি আঁচনি লৈছে তাৰ পৰা আমাৰ বাল্য বিবাহ তাৰ বিৰুদ্ধে এইটো এটা যুঁজ হ'ব ইনডাইৰেক্টলি লগতে ওমেন এডুকেশ্যনৰ কাৰণে ছাত্ৰীসকল যাতে পঢ়াত আগবাঢ়ি যায় যে তেওঁলোকে বিয়াৰ কথা নাভাবি বা ঘৰুৱা অৱস্থাৰ কথা নাভাবি পঢ়িবলৈ যাতে আহে তেওঁলোকে আগবাঢ়ি যায় সেইকাৰণে এই আঁচনিটো লোৱা হৈছে আৰু মই ভাবোঁ যে এইটো এটা অতি সুন্দৰ আঁচনি আৰু ই আমাৰ শিক্ষা ব্যৱস্থাক খুব তথা আমাৰ যি ওমেন এম্পাৱাৰমেণ্ট আছে সকলোতে ভাল এটা প্ৰভাৱ পেলাব মুখ্যমন্ত্ৰীৰ নিযুত মইনা দুটা শব্দ তোমালোকে বুজিব পাৰিছা নাই কিলেন নিযুত কৈছে কেলেন মইনা কৈছে নিযুত মইনা কেলে কলে বুজি পাইছা নে কোনবাই নিযুত যে সংখ্যা এক নিযুত আর মইনা তোমালোকক ছোৱালীসকলক কোৱা হৈছে যিখিনি ছাত্রী তেওঁলোকক মইনা আসনের প্রপত্র প্রদান করেছে হয় আজি মৰঙীৰ মৰঙী যি জুনিয়ৰ কলেজ আছে আৰু মৰঙী কলেজ দুইখন শিক্ষানুষ্ঠানতে মোৰ নিযুত মইনা যি প্ৰপত্ৰ আছিল সেইখিনি বিতৰণ কৰাৰ দায়িত্ব আছিল সেইখিনি বিতৰণ কৰি আছোঁ আৰু এই নিযুত মইনা আঁচনিটোৱে আচলতে আমাৰ যিটো ওমেন এডুকেশ্যন বুলি কয় তাত এটা বহুত জাগৰণ আনিব বুলি মোৰ বিশ্বাস আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো মিলিয়ন গাৰ্লছ যিটো 10 লাখ ছোৱালীক পঢ়োৱাৰ কাৰণে কেইবাবছৰ ধৰি পেলাই এই যি আঁচনি লৈছে তাৰ পৰা আমাৰ বাল্য বিবাহ তাৰ বিৰুদ্ধে এইটো এটা যুঁজ হ'ব ইনডাইৰেক্টলি লগতে ওমেন এডুকেশ্যনৰ কাৰণে ছাত্ৰীসকল যাতে পঢ়াত আগবাঢ়ি যায় যে তেওঁলোকে বিয়াৰ কথা নাভাবি বা ঘৰুৱা অৱস্থাৰ কথা নাভাবি পঢ়িবলৈ যাতে আহে তেওঁলোকে আগবাঢ়ি যায় সেইকাৰণে এই আঁচনিটো লোৱা হৈছে আৰু মই ভাবোঁ যে এইটো এটা অতি সুন্দৰ আঁচনি আৰু ই আমাৰ শিক্ষা ব্যৱস্থাক খুব তথা আমাৰ যি ওমেন এম্পাৱাৰমেণ্ট আছে সকলোতে ভাল এটা প্ৰভাৱ পেলাব।